ধাৰা সমষ্টিটোৰ বিভিন্ন উন্নয়নৰ কাৰণে লগতে যিটো আমাৰ বান গৰাখহনীয়া সমস্যা আছে এই সমস্যাবিলাকৰ আমি বুজ লৈছোঁ আজি আমি তিনিটা পথৰ আধাৰশিলা ইয়াত স্থাপন কৰিছোঁ এটা উন্নয়নৰ অবিৰত যাত্ৰা এই চৰকাৰখনে আৰম্ভ কৰিছে বিভিন্ন কাৰণত ধাৰা সমষ্টিত যিখিনি উন্নয়ন ব্যাহত হৈ আছিল সেই ব্যাহত হৈ থকা উন্নয়নখিনিক আমি এতিয়া ত্বৰান্বিত কৰিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছোঁ চক এমালগেমেশ্যনৰ এতিয়ালৈকে কোনো সিদ্ধান্ত হোৱা নাই এমালগেমেশ্যন হ'ব তাৰ আমি প্ৰস্তাৱবিলাক সংগ্ৰহ কৰিছোঁ আৰু প্ৰস্তাৱবিলাক সংগ্ৰহ কৰি এইখিনি আমি গুৱাহাটীত এইখিনি বিবেচনা কৰি চাম ক'ৰবাত ক'ৰবাত বিশেষ পৰিস্থিতিত বিশেষকৈ পিছপৰা অঞ্চলবিলাকত চাহ বাগান অঞ্চলবিলাকত বিশেষ গুৰুত্ব সহকাৰে কিছুমান স্কুল আমি বৰ্তাই ৰাখিব লাগিব সেই সম্পৰ্কে আমি চৰকাৰখন সচেতন কিন্তু একেটা সময়তে ছাত্ৰ ছাত্ৰী নথকা বহু বিদ্যালয়ে আমি এমালগেমেশ্যনো কৰিব লাগিব এই কামখিনি আমি সুন্দৰভাৱে কৰিম প্ৰায় এতিয়া 90% 100% নিৰ্মাণ সম্পূৰ্ণ হৈছে খুব সোনকালে এই স্কুলসমূহৰ পৰিচালনা সম্পৰ্কীয় এটা সিদ্ধান্ত খুব সোনকালে চৰকাৰখনে গ্ৰহণ কৰিব কিছুদিন আগত চাহ বাগানৰ চাহ আৰু প্ৰাক্তন চাহ জনজাতি বিশিষ্ট ব্যক্তিসকলৰ লগত মাননীয় মুখ্যমন্ত্ৰীয়ে আলোচনা কৰিছে তাতো এই বিষয়টোৱে স্থান পাইছে গতিকে 119খন যি হাইস্কুল আছে এই হাইস্কুল আমি সোনকালে পাঠদান আৰম্ভ কৰিম আমি তৎকালীনভাৱে কিছু ব্যৱস্থা গ্ৰহণ কৰিছোঁ আচলতে কিছুমান স্কুলত ভিৰটো কম কিছুমানত বেছি হৈছে কথাটো সেইটোৱেই যদি সকলোলে সমভাৱে বিতৰণ হয় তেতিয়াহ'লে আমাৰ সমস্যা নহয় কিন্তু তৎসত্ত্বেও আমি আৰু প্ৰায় 100-115খন স্কুল আমি হায়াৰ ছেকেণ্ডেৰী স্কুললৈ হাইস্কুলক হায়াৰ ছেকেণ্ডেৰী স্কুললৈ আমি এইকেইটা দিনৰ ভিতৰত আমি উন্নীত কৰিম অৰ্থাৎ আপগ্ৰেড কৰিম